হেল্ল' কি খবৰ? আশা ৰাখিছোঁ সকলো ভালে আছা। আৰু আজি বৰা চাউলৰ নিমখীয়া পিঠা এটা ৰেচিপি লৈ আহিছোঁ। আৰু এই পিঠাটো বনাবলৈ বহুতে উজু। আমি যেতিয়া সৰু হৈ আছিলোঁ তেতিয়া আমি কি কৰোঁ, মানে এইটো ফুলি ফুলি যায় ন, ফুচকা বুলি মানে ফুচকা নিচিনা দেখোঁ। আৰু পিৰা ওপৰত উঠি উঠি এইকেইটা পিঠা মাৰ লগত মই আৰু ভণ্টিয়ে বিৰাটেই বনাওঁ, মানে ইমানেই মানে বনাওঁ আৰু খায়ো ভাল লাগে। আৰু সেইকাৰণে আজি এইটো পিঠা বনালোঁ আৰু মোৰ ইহঁতকেইটাও খাই খুব ভাল পায়। আৰু কেনেকৈনো বনালোঁ এইটো বলকচোন বাৰু যাওঁ। বহুতে অৱশ্যে জানেই দেই, একদম মানে সহজ। আৰু এয়া বৰা চাউলৰ শুকাই ৰখা বৰা চাউলৰ পিঠা লৈছোঁ। অৱশ্যে মই চাহৰ কাৰণেহে বনাইছিলোঁ দেই। আৰু বনাইছোঁ যিহেতু আপোনালোকক অকণমান শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। আৰু এইফালে অকণমান নিমখ লৈ লৈছোঁ। আৰু কিন্তু এই পিঠাটোত মই বেকিং পাউডাৰ ইউজ নাই কৰা। বহুতে বেকিং পাউডাৰ দি ইউজ কৰি বনাব পাৰে। এয়া নিমখখিনি লোৱাৰ পাছত মই এইখিনি কুহুমীয়া গৰম পানী লৈছোঁ। যিহেতু ৰ'দত শুকাই দিয়া পিঠা পটককৈ শুকাই মানে অলপমান কোমল হওক বুলি দিছোঁ। এনেও কোমলেই হয়, আপোনালোকে ঠাণ্ডা পানীও ইউজ কৰিব পাৰে। মই কিন্তু কুহুমীয়া পানী অকণমান লৈছোঁ। আৰু কি হয়, শুকাই ৰখা হয়, সেইটো কাৰণে পটককৈ মানে শুকান হৈ যায়। সেইকাৰণে অলপমান পানী বেছিকৈ দৰকাৰ হয়। এয়া এনেকৈ আঠা মতা দি নিচিনা মই প্ৰথমতে খচি লৈছোঁ, মঠি লৈছোঁ। আৰু অকণমান পানী মানে কম হ'ল, সেইখিনিত আকৌ এবাৰ পানী অকণমান দি ভালদৰে মঠি লৈছোঁ। এয়াছোঁ। কিন্তু এইটো পিঠাটো যদি শুকাই ৰখা বৰা চাউল হয় তেতিয়া কিন্তু আপোনালোকে অকণমান পানী বেছিকৈ দি খচিব। বৰ বেছিকৈও নিদিব, তেতিয়া আকৌ একেবাৰে লেমলেমীয়া হৈ যাব। এয়াছোঁ। আৰু এয়াছোঁ মোৰ আৰু অকণমান মানে টান সঞ্চি লাগিলে সেইখিনি জাষ্ট হাতখন অকণ তিয়াইহে এইটো পিঠাটো লৈ লৈছোঁ। আৰু বৰ বেছি ঢিলা কৰি নিদিব আপোনালোকে, মানে ওপৰৰ পৰা এৰি দিলে যদি পিঠাটো লাহেকৈ এৰ খাই যায় সেইটো পৰিমাণত ৰাখিব। বৰ বেছি টানো নকৰিব যিহেতু শুকুৱাই ৰখা হয়। আৰু বৰ বেছি ঢিলাও নকৰিব, তেতিয়া কি হয় পিঠাটো আপুনি চেপ দি ক'লে পিঠাটো বহল খাই যায়, মানে ভাঙি যায়, নহ'লে লিকটীয়া নিচিনা হৈ যায়। এয়াছোঁ মই একদম কোমল নিচিনা কৰিছোঁ। এয়াছোঁ ওপৰৰ পৰা এৰি দিলোঁ, কিন্তু পিঠাটো এইটোত প্ৰথমত আপোনালোকে থ'ব। আৰু এইফালে মই পিঠাখিনি এটা এটা চেপ দি ৰৈ গ'লোঁ। আৰু আমি গধূলি চাহৰ কাৰণে বনাইছোঁ, সেইকাৰণে কমকৈ কেইটামান বনাইছোঁ। আৰু এই পিছফালে আছোঁ, তাই মানে গাটো অলপ বেয়া, সেইকাৰণে তাই মোৰ ওচৰতে বহি আৰু এইফালে মোৰ গোটেইকেইটা ৰেডি হৈ গ'ল। এইকেইটা আৰু এখন কেৰাহীত মই মিঠাতেল অলপমান আৰু ৰিফাইন তেল অকণমান দি পিঠাকেইটা এনেকৈ বনাই লৈছোঁ চাহৰ লগত খাব পৰাকৈ। আৰু এইকেইটা পিঠা বনাই থৈ দিলেও আপোনালোকে দুদিনমানলৈকে ভালো হৈ চাগে। কিন্তু যেতিয়া মই আগতেও এটা ভিডিঅ'ত কৰিছোঁ যে এনেকৈ পিঠাবোৰ থৈ দিলে আপোনালোকে হটকেছত বা য'তেই ভৰাই দিয়ক, খোৱা সময়ত টাৱাখনত অকণমান গৰম কৰি ল'লে কিন্তু পিঠাকেইটা একেবাৰে কোমলি হৈ যায় দেই। আৰু এইকেইটা মই গোটেইকেইটা পিঠা মই এনেদৰে গোটেইকেইটা বনাই ল'ম। আৰু এইফালে গোটেইকেইটা পিঠা আমাৰ ৰেডি হৈ গ'ল। আৰু এইখিনি বনাব কোনোবা আৰু প্ৰত্যেকে জানে, কিন্তু মই যোনখিনি একেবাৰে নতুন যোনে বিচাৰিছে বনাম বুলি তেওঁলোকে এনেকৈ বনাই চাব পাৰে। একদম সহজ পিঠা এইকেইটাই হয় আৰু বৰা চাউলৰ নিমখীয়া পিঠা বা গুড় দিয়ে বনোৱা পিঠাকেইটা। আৰু মোৰ চেনেলত অলৰেডি মই গুড় দি বনোৱা পিঠা আপলোড কৰি ৰাখিছোঁ। আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব নাপাহৰিব। পুনৰ এটি নতুন ভিডিঅ' লৈ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ৰাখিছোঁ। বাই বাই।